হেল্ল' ভিউৱাৰ্ছ, আজি আপোনালোকক মই দেখাবলৈ যিটো ভিডিঅ' গৈছোঁ, এই মই যে কলকাতাত ফুৰিব গৈছিলোঁ, এইটোৰ নাম মাডাৰ্ছ ৱেক্স মিউজিয়াম। প্ৰথমে এণ্ট্ৰেঞ্চটো খুবেই ধুনীয়া, তাবেৰে বহুত ধুনীয়াকৈ সজাই থোৱা আছে। এইটো মেইন এণ্ট্ৰেঞ্চ হয় মাডাৰ্ছ ৱেক্স মিউজিয়ামৰ। বহুত ধুনীয়াকৈ লাইটিং কৰি থোৱা আছে, দেখাত খুবেই ধুনীয়া। আৰু বহুত ডাঙৰ এইটো, মানে হলটো বহুতেই ডাঙৰ। এয়া চব মমেৰে মীৰাবাইক বনাই থোৱা আছে। এয়া ৰবীন্দ্ৰনাথ ঠাকুৰৰ অলপ কিতাপ পঢ়িলোঁ। ওচৰত থাকোঁতে লাগিছে সঁচাকেই তেওঁলোক আছে, তেওঁ বহি আছে, মই ওচৰতে আছোঁ। এইদৰে চব সকলোৱে মূৰ্তি ইমান ধুনীয়াকৈ বনাই থৈছে যেন ভাবিবই নোৱাৰে এইবোৰ সঁচা নহয়। যোনে বনাইছে খুব সুন্দৰকৈ বনাইছে। অৱশ্যে মোৰ শচীন তেণ্ডুলকাৰ যিটো মূৰ্তি বনাইছে, সঁচা কথা ক'ব গ'লে মোৰ অকণমানো একেই নালাগিলে শচীনৰ লগত। এজন ক্ৰিকেট প্লেয়াৰৰ নিচিনা লাগিছে, কিন্তু মানে শচীন তেণ্ডুলকাৰ যেন লগা নাই। এয়া আব্দুল কালাম আজাদ, তেওঁৰ লগতো এখন ফটো তুলি ল'লোঁ মই। এয়া চাইণ্টিষ্টসকল হয়। এয়া আইনষ্টাইন, এবাৰ আহি তেওঁলোকৰ লগতো অলপ চাইন্স শিকি ল'লোঁ মই। পৰিৱেশটো এনেকৈ ধুনীয়াকৈ সজাইছে। এয়া ক্ৰিকেট প্লেয়াৰ বিৰাট কোহলি কিন্তু একদম পাৰফেক্ট বনাইছে, বাকী কপিল দেৱো ভালেই হৈছে বুলি ক'ব পাৰি আৰু। এইদৰে আমি আগুৱাই গৈ থাকিলোঁ। ক'ত কি আছে একো নাজানো, মাত্ৰ চাবলৈ গৈ আছোঁ, কিন্তু বহুতেই ভাল লাগিলে তাত গৈ। এয়া আমাৰ ফুটবল প্লেয়াৰ, এজন ডাইৰেক্টৰ, মানে যেনেকুৱা চিটুৱেশ্যনটো মানে বৰ ধুনীয়াকৈ সজাই দিয়ে। আমাৰ সলমান খান, শ্বাহৰুখ খান, সলমান খান প্ৰায় একেই হৈছে, খালি হাইটটো অলপ কম হ'ল যেন লাগিল। ওচৰৰ পৰা চালে যেন জি যাব এনেকুৱা লাগে, মানে অলপ চাহো খাই ল'লোঁ। এইদৰে ঘূৰি ঘূৰি চালোঁ, মোৰ যিখিনি পচন্দ হ'বলগীয়া তেওঁলোকৰ লগত একপি একপি ফটো তুলিলোঁ। জীৱিতত্ব তোলাৰ সৌভাগ্য নহ'বই, লগে মমৰ মূৰ্তিবিলাকতে লগাই আৰু তুলি লৈছোঁ ফটো একপি একপি লগত। এয়া আমাৰ এফালে আছে এইজন, নহয় ছাইডত আছে আমাৰ মাইকেল জেকচন, তেওঁৰ লগতো এটা ডান্স কৰি আহিলোঁ। এইটোও ধুনীয়া বনাইছে মাইকেল জেকচন। তাৰপিছত আমাৰ ব্ৰুচলি, এইজন চব সকলোৱে প্ৰিয়, চবে দেখিছে মডেল। তাৰপাছত যিটো পৰিৱেশ দেখিলোঁ নহয়, দেখি বহুতেই ভয় লগা, মানে সকলোবোৰ এনেকুৱাকৈ ভূত বনাই থৈছে নহয় যেন যদি এটাও জি যায় মানে প্ৰাণ তাকি তাৰ পৰা দৌৰিবহে লাগিব। একেবাৰে আন্ধাৰ ৰুমটো, তথাপিও সাহস গোটাই গ'লোঁ আৰু, চাব আহিছে যেতিয়া চাবই লাগিব ন। এয়া চব কেনেকুৱা ভূতবোৰ বনাই থৈছে, ৰুমটো সম্পূৰ্ণ আন্ধাৰ কিন্তু চাই ভাল লাগিলে। তাৰপৰাই আকৌ মমৰ মূৰ্তিও বনাই থোৱা আছে, ইয়াতো বহি অলপ মই গান শুনি ল'লোঁ। আৰু ফটো বহুতো দিয়া আছে। এইদৰে আমি আকৌ বেলেগ এটা ৰুমলৈ গ'লোঁ, তাতনো কি আছে চাওঁ বুলি। ইয়াতো এইবোৰ চিনেমাৰ কেৰেক্টাৰবিলাক বনাই থোৱা আছে। এয়া আমাৰ মনালিছা, স্পেচলৈ যোৱা মানুহ, পায়াৰ চাৰ্লি চাপলিন, মতু পাতলু, সকলোৰে প্ৰিয় পোৱালিবিলাকৰ আমাৰ। এয়া আমাৰ ৰাজুৰ গ্ৰুপ, চব সকলোৰে প্ৰিয় ছত্তা ভীম। কাৰ্টুনৰে হয়।
এয়া হৈছে আমাৰ ডোরেমন, স্পাইডারম্যান, এই ল'ৰাটো হৈছে হেৰি পটাৰ চিনেমাখনৰ ল'ৰাটো, তেওঁৰ লগতো একেবাৰে ফটো তুলিলোঁ। কিন্তু মোৰ ভাল লাগে। আৰু এইখন স্কিন যে দেখিছে, তাত আপুনি থিয় হৈ দিলে আপোনাৰ গাটোত স্কিনত মানে যিটো আহে ন কালাৰ, সেইটোৱে ডিজাইন হৈ যায় গোটেই কাপোৰযোৰৰে গাতে। ভাল লাগিলে, তাকো অলপ দেৰি কৰি চালোঁ। এইদৰে লাইটিংখিনি আপোনাৰ মানে নিজৰ গাৰ ওপৰতে পৰে, মোৰ ল'ৰাটোৰ লগতে। এয়া আৰু এইবোৰ ড্ৰেছবোৰ থৈ দিছে। এয়া হৈছে শ্বাহৰুখ খান বনাইছে, আৰু এয়া আমাৰ বেংগলৰ দাদা মিথুন চক্ৰৱৰ্তী, তাৰপিছত লতা মংগেশকাৰ আৰু কিশোৰ কুমাৰৰ লগতো গান অলপ গালোঁ, এইজনৰ লগতো গান গালোঁ। মিথুনক কিন্তু বৰ ধুনীয়া বনাইছে, সঁচা যেনেই লাগিলে। এওঁৰ লগতো এপাক গান গাই ভাল লাগিলে। এয়া হৈছে আমাৰ ফুটবল প্লেয়াৰ, এয়া বনাইছে বিৰাট কোহলি আৰু কপিল দেৱক বনাইছে, যদিও মানে এয়া কপিল দেৱ হয়, ইমান পাৰফেক্ট মই নাই লগা। এয়া হৈছে শচীন তেণ্ডুলকাৰ, চেহেৰাত অকণো মিল নাই। কিন্তু এয়া হৈছে মহাত্মা গান্ধী, আমাৰ সকলোৰে বাপুজী। এয়া হৈছে আমাৰ বিগ বছ অমিতাভ বচ্চন, আৰু এয়া চলমান খানৰ লগতো অলপ ফুৰিলোঁ। এয়া শ্বাহৰুখ খান, আৰু এয়া আমাৰ কমেডিয়ান সকলোৱে চিনি পায় মিষ্টাৰ বিন।